আমগুৰি সমষ্টি বিলুপ্তকৰণৰ পাছত আমগুৰিৰ পৰা স্থানান্তৰ কৰা হৈছে এটা এটাকৈ চৰকাৰী কাৰ্যালয়। স্বতঃস্ফূৰ্তভাৱে ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ কৰাৰ উপৰিও প্ৰতিবাদত অংশগ্ৰহণ কৰিলে আমগুৰি ৰাইজে। আমগুৰিৰ ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় প্ৰতিবাদী নাগৰিক সভা। প্ৰতিবাদী সভাৰ পিছতে বিশাল ৰেলী। আমগুৰিৰ পৰা চক্ৰ বিষয়াৰ কাৰ্যালয় স্থানান্তৰ কৰিব দিয়া নহব। আমগুৰিবাসী ৰাইজৰ ঐক্যবদ্ধ সংগ্ৰাম সফল হওক শ্লোগানেৰে আমগুৰি নগৰ উত্তাল কৰে প্ৰতিবাদকাৰীয়ে। আমগুৰি ৰাজহুৱা প্ৰেক্ষাগৃহৰ পৰা বাহিৰ হোৱা বিশাল ৰেলীয়ে আমগুৰি নগৰ চাৰিআলিত অৱস্থান গ্ৰহণ কৰাৰ লগতে চক্ৰ বিষয়াৰ যোগেদি মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে। আচলতে আমগুৰি সমষ্টিৰ বৰ্তমানৰ বিধায়ক বিলুপ্তপ্ৰায় আমগুৰি সমষ্টিৰ বৰ্তমানৰ বিধায়ক প্ৰদীপ হাজৰিকা ডাঙৰীয়া আমগুৰি সমষ্টি কৰ্তনৰ ক্ষেত্ৰতে হওক বা বৰ্তমান আমগুৰি আচলতে চাৰ্কুল অফিচৰকে ধৰি চক্ৰ বিষয়া কাৰ্যালয়কে ধৰি অন্যান্য কাৰ্যসমূহ উঠাই নিয়াৰ ক্ষেত্ৰত সম্পূৰ্ণ নিমাত আছে। আমি তাৰ বাবে তেখেতক আচলতে অত্যন্ত ধিক্ষা জনাইছোঁ আৰু আমি ভাবোঁ তেখেতে কিবা এটা নহয় কিবা এটা আচলতে তেওঁ লোভত আছে, যিটো লোভত পৰি আচলতে তেওঁ বৰ্তমানলৈকে আচলতে কোনো ধৰণৰ মুখ খোলা নাই বা আমগুৰি যে সমষ্টিটো লাগে সমষ্টিটোতো গ'লেই তাৰপিছতো এতিয়া পৰৱৰ্তী কাৰ্যালয়সমূহ বিশেষকৈ ৰাজহ চক্ৰ কাৰ্যালয়ৰ ক্ষেত্ৰতো তেওঁ এইটো কাৰণে মাত মনা যায় যে তেওঁ কিবা নহয় কিবা এটা তেওঁক টোপ দি থৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰে বা তেওঁলোকৰ দলীয় নেতৃত্বই, আৰু তাৰ ফলস্বৰূপে আমি ভাবোঁ তেখেতে কোনো ধৰণৰ মাত মাতিবলৈ অহা নাই এই আমগুৰি বৃহত্তৰ আমগুৰি ৰাইজৰ স্বাৰ্থত। তাৰ বাবে আমি কিন্তু ধিক্ষা জনাইছোঁ তেখেতক। হয়, আজি আমগুৰি সমষ্টি কৰ্তনৰ পিছতে আমি আমগুৰি ৰাজহ চক্ৰ বিষয়া কাৰ্যালয়কে আদি কৰি আমগুৰিৰ বিভিন্ন কাৰ্যালয়সমূহ আমি ইতিমধ্যে জানিব পাৰিছোঁ আমগুৰিৰ পৰা উঠাই অন্য ঠাইত আচলতে সংলগ্ন কৰিব বিচাৰিছে। আমি তাৰ আচলতে সম্পূৰ্ণ বিৰোধিতা জনাইছোঁ আৰু তাৰ বিৰোধিতাৰ ফলস্বৰূপে আমি আমগুৰিবাসী ৰাইজে একত্ৰিত হৈ আচলতে আমি আজি আমগুৰি ৰাজহুৱা ভৱনত আচলতে এক ৰাজহুৱা প্ৰতিবাদী সভাৰ আহ্বান জনাইছিলোঁ আৰু সেই প্ৰতিবাদী সভাৰ আহ্বান মৰ্মে আচলতে আমাক আজি আচলতে আমি দেখিবলৈ পাইছোঁ যে যথেষ্ট ৰাইজ আজি সমবেত হৈছে আৰু তাৰ বাবে আজি আমি আমাৰ সভাখন এক প্ৰকাৰ সফল হৈছে বুলি ভাবিছোঁ আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি কিন্তু চৰকাৰক এইটো কথাই সকীয়াই দিব বিচাৰিছোঁ যে অতি শীঘ্ৰে আপোনালোকৰ যদি আমগুৰি ৰাজচক্ৰ কাৰ্যালয়ৰ যি কৰ্তনৰ সিদ্ধান্ত লৈছিল তেন্তে এই সিদ্ধান্ত বাতিল কৰক, নহ'লে কিন্তু অন্যথা কিন্তু আমগুৰি জনসাধাৰণে চাই নাথাকিব, আমগুৰি জনসাধাৰণে উচিত সময়ত উচিত প্ৰত্যুত্তৰ দিব। যেতিয়ালৈকে আচলতে ৰাজচক্ৰ কাৰ্যালয় আমাক ঘূৰাই নিদিব তেতিয়ালৈকে কিন্তু বা কেবিনেটে লোৱা সিদ্ধান্ত বাতিল নকৰে তেতিয়ালৈকে কিন্তু আমাৰ এই সংগ্ৰাম চলিয়ে থাকিব। প্ৰদীপ হাজৰিকা ডাঙৰীয়াও যিহেতু উত্তৰ পুৰুষে কিন্তু তোমাক কলংকিত বিধায়ক হিচাপে আখ্যা দিব, যিহেতু তোমাৰ কাৰ্যকালতে আমগুৰিৰ সকলো অফিচ কাছাগৰিৰ লগতে সমষ্টিটো ইতিমধ্যে গুচি গ'ল। আমগুৰিবাসী ৰাইজে আজি আমি আমগুৰি ৰাজহুৱা প্ৰেক্ষাগৃহত আমি যিহেতু আমগুৰি ৰাজচক্ৰ কাৰ্যালয়টো ইয়াৰ পৰা হস্তান্তৰ কৰিব বিচাৰিছে তাৰ বিৰোধিতাৰে আজি প্ৰতিবাদী কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ। এই প্ৰতিবাদী কাৰ্যসূচীত আমগুৰি নগৰৰ সকলো ব্যৱসায়ী লগতে আমগুৰি দাঁতৰিকাষৰীয়া অঞ্চলৰ সকলো ৰাইজ আজি উপস্থিত হৈছে, বিভিন্ন জ্যেষ্ঠ ব্যক্তিসকল উপস্থিত হৈছে। এই প্ৰতিবাদী কাৰ্যসূচীৰ পৰা আমি আহ্বান জনাব বিচাৰিছোঁ যে যিকোনো পধ্যেই যাতে আমগুৰিৰ যিটো ৰাজচক্ৰ কাৰ্যালয়টো আছে এই ৰাজচক্ৰ কাৰ্যালয়টো আমগুৰি সীমা মূৰীয়া অঞ্চলৰ পৰা যাতে ইয়াৰ পৰা হস্তান্তৰ নকৰে, যিহেতু আগৰ সময়ছোৱাত যিহেতু অসমৰ মানচিত্ৰৰ পৰাই আমগুৰি সমষ্টিটো ঐতিহাসিক আমগুৰি সমষ্টিটো নিশেষ কৰি পেলালে। ইয়াৰ যিজন বিধায়ক প্ৰদীপ হাজৰিকা ডাঙৰীয়া তেখেতেও এই আমগুৰি সমষ্টি বিলুপ্তকৰণৰ সময়ত তেখেতে নিমাতি কন্যা হৈ ঘৰত বহি থাকিলে। এতিয়া আমি তেখেতক পুনৰ আহ্বান জনাইছোঁ, আমি তেখেতক সন্মানেৰে ক'ব বিচাৰিছোঁ যে আমগুৰি সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকা ডাঙৰীয়া, আমগুৰি গৌৰৱ প্ৰদীপ হাজৰিকা ডাঙৰীয়া, সমষ্টিটো তোমাৰ কাৰ্যকালতেই নিশেষ হৈ গুচি গ'ল আৰু এতিয়া বৰ্তমান সময়ত আমগুৰি সীমামূৰীয়া অঞ্চলৰ পৰা আমগুৰি ৰাজচক্ৰ কাৰ্যালয়টো যি হস্তান্তৰ কৰিব বিচাৰিছে এই বিষয়ত তুমি ঘৰত নিমাতি কন্যা হৈ বহি নাথাকি হস্তান্তৰকৰণৰ বিৰোধিতা কৰিবলৈ আৰু অসম গণ পৰিষদ দলটোকো সম্পূৰ্ণৰূপে যাতে আমগুৰি ৰাজচক্ৰটো ইয়াৰ পৰা হস্তান্তৰ নকৰে তাৰ বাবে হাজোৰে মাত মাতিবলৈ আমি আজি এই প্ৰতিবাদী সভাৰ পৰা আমি তেখেতসকললৈ আহ্বান জনাইছোঁ। প্ৰদীপ হাজৰিকা ডাঙৰীয়াও যিহেতু জানিব লাগে আমগুৰি সীমামূৰীয়া অঞ্চল তেওঁৰ কাৰ্যকালতে আমগুৰি অঞ্চলৰ যদি সকলোবিলাক অফিচ কাছাৰী বন্ধ হৈ নিশেষ হৈ গুচি যায়, সমষ্টি গ'ল, মাত নামাতিলা, বহি থাকিলা, তাৰপিছত আহিলে ৰাজচক্ৰ কাৰ্যালয়, আবকাৰী অফিচ, কৃষি বিভাগ অফিচ, প্ৰতিটো অফিচেই যদি তোমাৰ কাৰ্যকালত ধ্বংস হৈ যাবলৈ হয় নহয়, ইতিহাসত আমাৰ উত্তৰ পুৰুষে
কিন্তু তোমাক কলঙ্কিত বিধায়ক হিসাবে আখ্যা দিব যেহেতু তোমার কার্যকালতে আমগুড়ি সকল অফিস কাছাগুড়ির লগতে সমষ্টিটো ইতিমধ্যে গুছি গল গতিকে এই জানো রাজহুয়া ছাত্রত আমগুড়িবাসী রাইজর রাজহুয়া ছাত্রত এই আমগুড়ি রাজচক্র কার্যালয়টো যাতে ইয়ারপরা হস্তান্তর নকরে আমি আপনার হাজুর আহ্বান জানাইছো এই বিষয়ত মাত মাতক মুখ্যমন্ত্রী ডাঙরিয়ালৈ মাত মাতক আমি আজি প্রতিবাদী সভার পরাও রাইজে আমি মুখ্যমন্ত্রী ডাঙরিয়ালৈ জেলা উপায়ুক্ত মুখ্য বিষয়ালৈ আমি যে আমগুড়ি আমগুড়িত থকা এই রাজচক্র কার্যালয়টো হস্তান্তর নকরে তার বাবে আমি স্মারক পত্র প্রদান করি হয় প্রতিভাজরিকা ডাঙরিয়ায় নির্বাচনের আগত দেখা গৈছিল যে তেখেতে নির্বাচনের সময়ত প্রতিখন গাঁত গৈ পেলে রাইজর ওসলে গৈছিল রাইজর লগত মতামত আগবহাইছিলে ভোটর কথা কৈছিল কিন্তু এই সময়ত যেহেতু আমগুড়ি একটা সম্পদ আমগুড়ির হৃদপিণ্ড স্বরূপ রাজচক্র কার্যালয় ইয়ারপর হস্তান্তর করব বিচারছে এই মুহূর্তত কিন্তু প্রতিভাজরিকা ডাঙরিয়ায় নীরব ভূমিকা গ্রহণ করা একটা নির্লাজ্জজনক কথা বলে আমি ভাবো যেহেতু আপনি এই মুহূর্তটা আমি দেখি আইছো বহু বিভিন্ন এই আমগুড়ি অঞ্চলের বিভিন্ন পঞ্চায়েত সমূহলে গিয়ে আপনি এই কামবিল উদ্বোধন করেছে তার পরিবর্তে আপনি রাইজক মার ভাল লগাবলে আপনি যে আমগুড়ি সমষ্টি জিয়াই আছে গণপরিষদ দলটির যে আপনি সম্পাদক এই কথাটা রাইজক বা জনমানসত আপনি জানাবলে হলে আমগুড়ি হৃদপিণ্ড স্বরূপে রাজচক্রটা যেহেতু হস্তান্তর করব বিচারছে হস্তান্তরকরণ আপনি বিহিত করুন।